আজি নিশাটি তোমাৰ নামত, তোমাৰ নামতেই পাৰ কৰি মাজে উজা কৰি ৰাতি। এতিয়া মোৰ চৌপাশে সিঁচৰতি তোমাৰ ছবি, প্ৰতিটো নিশাত মই হৈ পৰোঁ দিশহাৰা, মোৰ সপোনবোৰ যে হৈ পৰে উলংগ। মাথো পিন্ধি থাকোঁ দুখৰ এযোৰ পোচাক আৰু চৌপাশে অনুভৱ কৰোঁ তোমাৰ শূন্যতা। শূন্যতা বুকুত লৈ দুখৰ বৰষুণ চেকত এতিয়া তিতিছোঁ মই, তুমিতো আহিব পাৰা উভতি, মেলি ধৰিব পৰা তোমাৰ সুখৰ ছাতি। শূন্যতা বুকুত লৈয়ে তোমাৰ ছবিবোৰক সংগী কৰি আজি তোমাৰ নামত পাৰ কৰি মেতি উজাৰ কৰি ৰাতি। মাথো চৌপাশে উৰি ৰ'ব সপোন আৰু ভাৱনাৰ খেলি মেলি।